নমস্কাৰ বন্ধুসকল, মই ৰুবুল শইকীয়া আৰু আপুনি চাই আছে ইকুইপমেণ্ট ইউটিউব চেনেল। বন্ধুসকল, এই ভিডিঅ'টো হাতৰ পাৰ্ট 37 হয়। যদি আপুনি ইয়াৰ আগৰ ভিডিঅ'টো চোৱা নাই তেন্তে সোঁফালে ওপৰত থকা আই বটনত ক্লিক কৰি চাই ল'ব পাৰিব। সেই ভিডিঅ'ৰ বিশেষ প্ৰশ্নত মই আপোনালোকক এই মেথছৰ পাজলটো ছল্ভ কৰিব দিছিলোঁ আৰু ইয়াৰ উত্তৰটো হৈছে দহ। হয় বন্ধুসকল, ইয়াৰ উত্তৰটো হ'ব দহ। কেনেকৈ হৈছে মই আপোনালোকক দেখুৱাই দিছোঁ, মই মুখেৰে নক'লেও হ'ব, আপোনালোকক দেখুৱাই দিলে আপোনালোকে নিশ্চয় বুজি পাব। আৰু এই প্ৰশ্নটো শুদ্ধ উত্তৰ বহুতে দিছিল, তাৰে ভিতৰত কেইজনমানৰ নাম মই উল্লেখ কৰিব বিচাৰিছোঁ। শুদ্ধ উত্তৰ দিয়া প্ৰথম পাঁচজনৰ নাম আৰু ৰেণ্ডমলি ছিলেক্ট কৰি উলিওৱা পাঁচজনৰ নাম ক্ৰমে হৈছে জ্যোতিষ্ময় বৰা, বিকাশ মেধি, পাৰ্থপ্ৰতিম দাস, নিৰ্মল বৰুৱা, গোলাপচন্দ্ৰ ৰয়, দীপেন দাস, মিণ্টু বৰপাত্ৰ গোহাঁই, সপোন কলিতা, বিজয় বৰ্মন আৰু নয়ন দাস। তেওঁলোকলৈ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু আজি বিশেষ প্ৰশ্নটো মই আপোনালোকক ভিডিঅ'টোৰ শেষৰ ফালে সুধিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু সেই প্ৰশ্নটো শুদ্ধ উত্তৰ আপোনালোক সকলোৱে দিব। বন্ধুসকল, প্ৰথম হাতৰ আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ। হাতৰটো তেনেই উজু হয়, আপোনালোক সকলোৱে উত্তৰ দিব বুলি আশা কৰিলোঁ। হাতৰটো হৈছে এনেকুৱা কি বস্তু আছে যিটো নেকি গৰম দিনতো ঠাণ্ডা হৈ থাকে আৰু ঠাণ্ডা দিনতো ঠাণ্ডা হৈয়ে থাকে। বন্ধুসকল, আপোনালোকৰ হাতত 10 ছেকেণ্ড সময় আছে, ইয়াৰ উত্তৰটো ভাবি লৈ আপুনি কমেণ্ট কৰক মই এনচাৰ দিয়াৰ আগত। বন্ধুসকল, ইয়াৰ উত্তৰটো হৈছে বৰফ। বন্ধুসকল, 2 নম্বৰ হাতৰ আপোনালোকৰ আগত হাতৰটো হৈছে এনেকুৱা সেইটো কি বস্তু আছে যিটো নেকি আধা সুমিয়ালে বিষ অনুভৱ হয় আৰু যদি সেই বস্তুটো সম্পূৰ্ণকৈ সুমিয়াই দিয়া যায় তেন্তে মজা লাগি যায়। বন্ধুসকল, আপোনালোকে ইয়াৰ উত্তৰটো ভাবকচোন আৰু 10 ছেকেণ্ডৰ ভিতৰত আপোনাৰ উত্তৰটো তলত কমেণ্ট কৰক। বন্ধুসকল, ইয়াৰ উত্তৰটো হৈছে খাৰু। হয় বন্ধুসকল, আমি খাৰু পিন্ধোতে খাৰুপাত যদি আধা সোমাই থাকে তেতিয়া আমাৰ হাতত বিষ অনুভৱ হয় আৰু সেই খাৰুপাত যদি সম্পূৰ্ণকৈ সোমাই যায় তেতিয়া আমাৰ মজা লাগে বা ফূৰ্তি লাগে, যিয়ে ভাবক আপুনি। যদি আপুনি এই হাতৰটো ভাল পাইছে তেন্তে লাইক এটা কৰক আৰু এতিয়া আমি অন্য এটি হাতৰ চাওঁ আহক। বন্ধুসকল, 3 নম্বৰ হাতৰ আপোনালোকৰ আগত হাতৰটো হৈছে গাৰ্লফ্ৰেণ্ডে বয়ফ্ৰেণ্ডক ক'লে হওঁতে তোমাৰে হয় কিন্তু তোমাতকৈ বেছি মইহে লওঁ। কওকচোন এতিয়া আপোনালোকে সেই গাৰ্লফ্ৰেণ্ডজনীয়ে বয়ফ্ৰেণ্ডৰ পৰা কি বস্তু লয় সেইটো আপোনালোকৰ হাতত 10 ছেকেণ্ড সময় আছে, মই এনচাৰ দিয়াৰ আগত আপোনাৰ এনচাৰটো কমেণ্ট কৰক। বন্ধুসকল, ইয়াৰ উত্তৰটো হৈছে সেই বয়ফ্ৰেণ্ডটোৰ নামটো। বন্ধুসকল, 4 নম্বৰ হাতৰ আপোনালোকৰ আগত হাতৰটো হৈছে নাই মোৰ পাখি নাই মোৰ চকু কিন্তু মই উৰিব পাৰোঁ আৰু কন্দাটো সকলোতকৈ পাকৈত। কওকচোন এতিয়া মই কোন, আপোনালোকৰ হাতত 10 ছেকেণ্ড সময় আছে, মই এনচাৰ দিয়াৰ আগত আপোনাৰ এনচাৰটো তলত কমেণ্ট কৰক। বন্ধুসকল, ইয়াৰ উত্তৰটো হৈছে ডাৱৰ। বন্ধুসকল, 5 নম্বৰ তথা অন্তিম হাতৰ আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ, হাতৰটো হৈছে এনেকুৱা কি বস্তু আছে যিটো নেকি ছোৱালীৰ ভিতৰত একেবাৰে সহজে সুমিয়াই দিব পাৰি। কওকচোন সেই বস্তুটো কি, আপোনালোকৰ হাতত 10 ছেকেণ্ড সময় আছে, মই এনচাৰ দিয়াৰ আগত আপোনাৰ এনচাৰটো তলত কমেণ্ট কৰক। বন্ধুসকল, ইয়াৰ উত্তৰটো হৈছে সন্দেহ। হয় বন্ধুসকল, সন্দেহ বোলা বস্তুটো ছোৱালীৰ মাজত একেবাৰে কমন বস্তু হয় আৰু এই বস্তুটো সিহঁতৰ মাজত একেবাৰে সহজে সুমিয়াই দিব পাৰি। যদি আপুনি এই ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'ব আৰু তাৰ কাষত এটা বেল আইকন ওলাব সেইটো টিপি থ'ব, তেতিয়া আপুনি মই ভিডিঅ' দিয়াৰ লগে লগে আপুনি ভিডিঅ'বোৰ পাই যাব, ন'টিফিকেশ্যন পাই যাব আৰু ভিডিঅ'টো চাই লগৰ লগত সকলোতকৈ আগত প্ৰশ্নবোৰৰ উত্তৰ দিব পাৰিব। আৰু এতিয়া আমি আজি বিশেষ প্ৰশ্নৰ শিতানলৈ আগবাঢ়ো আহক।
বন্ধুসকল, আজি বিশেষ প্ৰশ্নটো আগবঢ়াইছোঁ। প্ৰশ্নটো হৈছে, আপোনালোকে সকলোৱে ৰবীন্দ্ৰনাথ টেগোৰক চিনি পায় বা ঠাকুৰক চিনি পায়, তেওঁ আমাৰ ভাৰতৰ ৰাষ্ট্ৰীয় সংগীতটো লিখিছিল, আপোনালোক সকলোৱে এই কথাটো জানে। লগতে তেওঁ আৰু এখন দেশৰ ৰাষ্ট্ৰীয় সংগীত লিখিছিল, সেই দেশখনৰ নাম ক'ব লাগে আপোনালোকে। এইটোৱেই হৈছে আজি বিশেষ প্ৰশ্নটো। আপোনালোকে কওক, ৰবীন্দ্ৰনাথ ঠাকুৰে ভাৰতৰ বাহিৰে আৰু এখন দেশৰ ৰাষ্ট্ৰীয় সংগীত লিখিছিল, সেই দেশখনৰ নাম কি? আপোনালোকে ইয়াৰ উত্তৰটো তলত কমেণ্ট কৰি জনাব। যিসকলে শুদ্ধ উত্তৰ দিব তেওঁলোকৰ নাম অহা ভিডিঅ'ত উল্লেখ হ'ব। গতিকে আজিলৈ নমস্কাৰ, জয় আই অসম। বন্দে মাতরম সুজলাম সুফলাম মলয়জ শীতলাম সস্য শ্যামলাম মাতরম বন্দে মাতরম।